দুটা কথা আছে। নম্বৰ ওৱান টো তেখেতক তদন্তৰ কাৰণে আহিবলৈ ৰিকুৱেষ্ট কৰা হৈছিলে, কিন্তু তেখেতে মা এটা চিঠি লিখিলে যে শ্বি ইজ নট ৱেল, আৰু তেখেত ছেমি আই চি ইউত আছে এণ্ড তেখেত দুসপ্তাহ তদন্ত জইন কৰিব নোৱাৰিব, শ্বি উইল নট বি এবল টু জইন দ্য ইনভেষ্টিগেশ্যন ফৰ টু উইকছ। এইটো কথাক লৈ পেলাই আমি জি এম চিক ৰিকুৱেষ্ট কৰিলোঁ ফৰ আ মেডিকেল বৰ্ড, বিকজ উই ৱাৰ অলছ' ৱৰিড, আমাকে চিন্তা হৈছিলে যে হোৱাট ইঞ্জুৰিজ ডাজ শ্বি হেভ, ইটো দিছ অলছ' এফেক্টছ দ্য কেছ। কিন্তু আজি যেনেকৈ আপুনি চব জানে, জি এম চিৰ এটা ডাঙৰ বৰ্ড উইথ ভেৰি ৱেল ৰিপিউটেড ডক্টৰ্ছ গৈ পেলাই ৰিপৰ্টটো দিলে দেট দেৰ ইজ নাথিং ইন হাৰ ছিষ্টেম ৰাইট নাও উইচ শ্ব'জ দেট শ্বি শ্বুড বি ইন এ ছেমি আই চি ইউ। ইটো হোৱাৰ পিছত ইন দ্য মিন ৱাইল আজি ৰাতিপুৱা আমি আৰু এটা এফ আই আৰ ৰিচিভ কৰিলোঁ তেখেতৰ এগেইনষ্ট, চ' দেৰ ইজ ওৱান ম'ৰ কেছ এণ্ড দিছ টাইম শ্বি হেজ বিন এৰেষ্টেড ইন দেট কেছ। মিন ৱাইল পুৰণা কেছত ছেকশ্যনকেইটা এড কৰা হৈছে এণ্ড দ্য কৰ্ট হেজ একচেপ্টেড দ'জ ছেকশ্যনছ। দ্য ফাৰ্ষ্ট এক্সিডেণ্ট কেছ টুডে মৰ্ণিং উই ৰিচিভড ওৱান ম'ৰ এফ আই আৰ, আজি আৰু এটা এফ আই আৰ আহিছে ডিউৰিং আফটাৰ দি এক্সিডেণ্ট, তেখেত শ্বি হেড এটেক্ট চামবডি এলছ, সিজনক যিজনে এটেক কৰিছিলে সিজনে হস্পিটেলত আছে, তেখেতৰে এটা এফ আই আৰ আজি পাইছোঁ, চ' শ্বি হেজ বিন টেকন ইন দেট কেছ। উই উইল লুক এট অল দি এংগলছ, চব এংগলছ চোৱা হ'ব এণ্ড ইট ইজ এ কুৱেশ্যন অফ ইনকোৱাইৰি, ইট ইজ এ কুৱেশ্যন অফ ডক্টৰ্ছ এণ্ড অ হস্পিটেল, চ' উই উইল বি আস্কিং দেম অলছ' কে কোনটো বেচিছত তেখেত হস্পিটেলত ৰাখিছিলে। ইন দ্য মিন ৱাইল আৰ অফিচাৰ্ছ আৰ ইন দ্য হস্পিটেল, তাতে আছে আৰু তেওঁবিলাকে তদন্ত কৰি আছে। থেংক ইউ ছ' মাছ।